আৰু আজিৰ যি আমাৰ এই ডাক ধৰ্মঘট এই ডাক ধৰ্মঘট দিয়া ডাক দিয়াৰ মেইন উদ্দেশ্যটো হ'ল যে আমাৰ ডাক বিভাগটো আপোনালোকে জানে সম্পূৰ্ণৰূপে কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ এটা বিভাগ কিন্তু কিছুদিন ধৰি আমাৰ বৰ্তমানৰ চৰকাৰ আৰু আমাৰ ডিপাৰ্টমেণ্টৰ বৰমূৰীয়াবোৰে বৰমূৰীয়াবোৰে আমাৰ এই ডিপাৰ্টমেণ্টক আমাৰ এই বিভাগটোক নিগমীকৰণ কৰাৰ যি এটা প্ৰচেষ্টা এই প্ৰচেষ্টাটো হাতত লৈছে আৰু পৰ্যায়ক্ৰমে আমাৰ যিবিলাক ভাল ভাল আঁচনি আছে এই আঁচনিবোৰক ব্যক্তিগতকৰণৰ ফালে লৈ গৈ আছে উদাহৰণস্বৰূপে আমাৰ পষ্ট অফিচ ছেভিং বেংক আপোনালোকে জানে এই প'ষ্ট অফিচ ছেভিং বেংকত কৌটি কোটি কোটি টকা ৰাইজে থৈছে প্ৰায় ঊনত্ৰিছ কড় মানুহে ঊনত্ৰিছ কোটি মানুহে আমাৰ এই পি এছ বিৰ যি একাউণ্ট এই একাউণ্টত পইচা থৈছে আৰু এই টকাৰ যিটো হিচাপ সেই টকাৰ হিচাপটো হ'ল বাৰ লাখ কোটি টকাৰ ওপৰত বাৰ লাখ কোটি টকাৰ ওপৰত গতিকে এই বৃহৎ পৰিমাণৰ যি ধন এই ধনখিনিক আমাৰ আই পি পি বি লিমিটেড ইণ্ডিয়ান প'ষ্ট পে'মেণ্ট বেংক লিমিটেড বুলি এটা আকৌ এটা বেংক খুলিছে আমাৰ প'ষ্ট অফিচৰ অধীনত এই বেংকটো যদিও নামটো পষ্ট অফিচৰ বেংক কিন্তু একচুৱেলি প'ষ্ট অফিচৰ নহয় এইটো ৰিজাৰ্ভ বেংকৰ দ্বাৰা স্বীকৃত এটা বেংক এই বেংকৰ অধীনলৈকে আমাৰ সমস্ত টকাখিনি লৈ যোৱাৰ এটা প্ৰচেষ্টা চলিছে যদিহে এই পি অ' এইচ বিৰ যিমানখিনি টকা আছে এই আই পি বিৰ আণ্ডাৰলৈ লৈ যায় অধীনলৈ লৈ যায় তেতিয়াহ'লে হয়তো এটা সময়ত আমাৰ যি ৰাইজৰ ধন আছে এই ধনবিলাক কিমান ঘূৰাই পাব নাপায় তাৰ এটা অনিশ্চয়তা এটা আহি পৰিছে লগতে আমাৰ বিভাগটো আমাৰ যিটো পষ্টেল ডাক বিভাগ যিটো কেন্দ্ৰীয় চৰকাৰৰ এটা বিভাগ এই বিভাগটোৰ যিটো মৰ্যাদা এই মৌ্যাদাটো নোহোৱা হ'ব আৰু লাহে লাহে এইটো এটা নিগমলৈ পৰিৱৰ্তন হ'ব যিধৰণে আমাৰ বি এছ এন এলক টেলিকমক এটা এটা সময়ত বি এছ এন এললৈকে নিগমীকৰণ কৰিছিলে আৰু আপোনালোকে জানে কিছুদিন আগতে হাজাৰ হাজাৰ মানুহক খেদি পঠোৱা হৈছে আৰু আজি বি এছ এন এলটো প্ৰায় মৃত প্ৰায় এতিয়া বি এছ এন এলৰ যিবিলাক মাটি আছে টাৱাৰ আছে বিভিন্ন আঁচনিৰ অধীনত চৰকাৰে বিক্ৰী কৰিব ওলাইছে ঠিক তেনেধৰণে আমাৰ যে ডাক বিভাগকো এদিন এনেকুৱা নকৰিব তাৰ কোনো নিশ্চয়তা নাই তদুপৰি আমাৰ যি ব্যক্তিগতকৰণৰ প্ৰচেষ্টা তাৰ উদাহৰণস্বৰূপে আমি আৰু দুটা উদাহৰণ দিব পাৰোঁ এটা হৈছে ডাক মিত্ৰ এই ডাক মিত্ৰৰ অধীনত সমস্ত বৰ কাম আমি যিবিলাক কাম কৰোঁ এই কামবিলাক ব্যক্তিগত মানুহক দিয়া হ'ব দিয়া হোৱাৰ দিয়াৰ কাৰণে ইতিমধ্যে আঁচনি ঘোষণা কৰা হৈছে আৰু এটা কমন ছাৰ্ভিচ চেণ্টাৰ বুলি আছে এই কমন চাৰ্ভিচ চেণ্টাৰটোও এটা এজেঞ্চিক দিয়া ছিষ্টেম আৰু এই এজেঞ্চিবিলাকে আমাৰ পষ্টেল ডিপাৰ্টমেণ্টৰ সমস্ত কাম কাঢ়ি লৈ যাব যদি আমাৰ কামবিলাক কাঢ়ি লৈ যায় তেতিয়াহ'লে আমাৰ যিটো পষ্টেল বিভাগ এই বিভাগটো নাথাকিব গতিকে আমি এই যি আমাৰ বিভাগ অতি মৰমৰ বিভাগ এই বিভাগটো অকল আমাৰে নহয় সমস্ত ভাৰতবৰ্ষৰ দুখীয়া মানুহৰ বিভাগ আজিৰ দিনতো অতি কম পইচাতে মানুহ এই বিভাগৰ জৰিয়তে পাৰ্চেল পঠাব পাৰে চিঠি পঠাব পাৰে ৰেজিষ্ট্ৰাৰ পঠাব পাৰে কিন্তু এইটো যদি ব্যক্তিগতকৰণ হৈ যায় তেতিয়াহ'লে আজি যেনেকৈ ৰেল বিভাগত আপোনাৰ পঞ্চাছ টকা প্লেটফৰ্মৰ ফিজ দিব লাগে আৰু যিকেইখন ট্ৰেইন চলিছে আপোনালোকে হয়তো গম পাব সেই প্ৰাইভেট ট্ৰেইন চলি আছে আৰম্ভ হৈছে এই ট্ৰেইনবিলাকত আমাৰ যদি এনে গুৱাহাটীৰ পৰা এনে দুই হাজাৰ টকা লাগে সেই ট্ৰেইনবিলাকত পাঁচ হাজাৰ টকা লাগিব গতিকে ডাক বিভাগ যদি ব্যক্তিগতকৰণ হয় আমাৰ ভাৰতবৰ্ষৰ ৰাইজ বহুত দুৰ্দশাগ্ৰস্ত হ'ব নাপাবও পাৰে ব্যক্তিগতকৰণৰ কথাটো কেনেকুৱা ৰিজাৰ্ভ বেংকে মাত্ৰ দুই লাখ টকাৰহে আপোনাৰ গেৰাণ্টি লয় যে যদি কিবা কাৰণত বেংকটো মৰি যায় তেতিয়াহ'লে আপোনাৰ দহ লাখ টকা থাকিলেও দুই লাখ টকাহে ঘূৰাই দিব আপোনাক দহ লাখ ঘূৰাই নিদিয়ে আপোনালোকে এইটো আইন আছে মানে ৰিজাৰ্ভ বেংকৰ গতিকে বাকীখিনি আপোনাৰ মৰাও যাব পাৰে তাৰ কোনো নিশ্চয়তা নাই সেইটো কোনো গেৰাণ্টি দিব নোৱাৰে আৰু আৰু আমাৰ এটা মুখ্য দাবী হৈছে নতুন পেঞ্চন আঁচনি বাতিল কৰিব লাগে আপোনালোকে জানে যে এক এক দুহেজাৰ চাৰিৰ পিছত যিসকল কৰ্মচাৰী নিয়োগ হৈছে সেই কৰ্মচাৰীসকলে আজিকালি পেঞ্চন নাপায় তেওঁলোকে কি পায় নতুন পেঞ্চন স্কীমৰ অধীনত নিজৰ দৰমহাৰ পৰা দহ পাৰ্চেণ্ট কাটি ৰাখে আৰু চৰকাৰে চৈধ্য পাৰ্চেণ্ট জমা দিয়ে এইখিনি টকাৰ শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট হয় আৰু শ্বেয়াৰ মাৰ্কেটৰ যিখিনি ইনকাম হয় যদি শ্বেয়াৰ মাৰ্কেট আপ হয় তেতিয়াহ'লে মানুহজনে পেঞ্চন পাব আৰু যদি ডাউন হৈ যায় তেতিয়াহ'লে পেঞ্চন নাপায় গতিকে এইটো এটা অনিশ্চয়তাৰ কথা মানে এতিয়া ৰিচেণ্টলি যিবিলাক মানুহ পেঞ্চনত গৈছে যিবিলাক মানুহ এক লাখ ডেৰ লাখ টকা পৰ্যন্ত ধনহুৱা পাইছিলে তেওঁলোকে এতিয়া নতুন পেঞ্চন স্কীমৰ অধীনত পেঞ্চন পাই আছে দুই হাজাৰ পোন্ধৰশ বা আঢ়ৈ হাজাৰ তিনি হাজাৰ টকা আপোনালোকে চিন্তা কৰক আজিৰ যুগত আপোনালোকে তিনি হাজাৰ টকা দি হাজাৰ এখন ঘৰ চলিব নেকি আৰু এমাহ দুমাহ আগত যিসকল মানুহে লাখ টকা দৰমহা পাইছে তেওঁ যদি তিনি হাজাৰ টকা পায় তেওঁতো ৰাস্তাৰ ভিকাৰীত পৰিণত হৈছে সেইকাৰণে আমি এই যি নতুন পেঞ্চন স্কীম যি এন পি এছ বুলি কয় এই নিউ পেঞ্চন স্কীমক আমি বাতিল কৰিবৰ কাৰণে দাবী কৰিছোঁ আৰু পুৰণা পেঞ্চন স্কীম পুৰণা পেঞ্চন স্কীম মানে কি আমি যিটো লাষ্ট দমহা পাইছিলোঁ তাৰে ফিফটি পাৰ্চেণ্ট এই ফিফটি পাৰ্চেণ্টটো আগতেও পাইছিলে মানুহ আৰু এতিয়াও পাব লাগে বুলি আমি দাবী উখাপন কৰিম দাবীবিলাক মানি ল'লে আমাৰ যি কেন্দ্ৰীয় নেতৃত্ব আছে আমাৰ এন এফ পিৰ নেতৃত্ব দিল্লীত আছে আৰু আমাৰ অন্যান্য যিসকল শ্ৰমিক সংগঠন আছে আমাৰ বিভিন্ন চেণ্ট্ৰেল বিভাগত কে কেন্দ্ৰৰ ধৰক যেনেকৈ জে চি টি ইউ আছে বি এছ এন এল এমপ্লয়িজ ইউনিয়ন আছে ৰেলৱে মজদুৰ সংঘ আছে এনেকুৱা বিভিন্ন আমাৰ সংগঠন আছে তেওঁলোকৰ লগত বুজামিলা কৰি পেলাই বহল ভিত্তিত আন্দোলন গঢ়ি উঠি হয়তো গঢ়ি উঠিব চক্ৰান্ত চৰকাৰো চক্ৰান্ত চৰকাৰৰ আমাৰ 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 যিবিলাক পুঁজি মানে ডাঙৰ ডাঙৰ উদ্যোগপতি আছে যেনে আম্বানী আদানী তেওঁলোকক মানে লাভান্বিত কৰাৰ কাৰণে এইবিলাক চক্ৰান্ত সেইবিলাকো হ'ব পাৰে বিভিন্ন ধৰণৰ এইকাৰণে পইচাবিলাক লৈ যাব বিচাৰিছে